ৰাজপথক মৰণ ফাণ্ড গুৱাহাটীত কিলাৰ হাইৱেত পৰিণত হৈছে সাতত্ৰিশ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ শেহতীয়াকৈ জালুকবাৰীৰ পৰা খানাপাৰালৈ ৰাষ্ট্ৰীয় ঘাইপথত ধাৰাবাহিকভাৱে সংঘটিত হ'বলৈ ধৰিছে পথ দুৰ্ঘটনা বুধবাৰেও বৰাগাঁৱত অচিনাক্ত দ্ৰুতবেগী বাহনৰ খুন্দাত প্ৰাণ গ'ল এগৰাকী পথচাৰীৰ ঘটনাস্থলীতে মৃত্যু হোৱা লোকজনৰ নাম জয়ন্ত বড়ো তীব্ৰবেগী বাহনে মহতিয়াই নিয়ে জয়ন্ত বড়োক জয়ন্ত বড়ো খুন্দিয়াই ঘটনাস্থলীৰ পৰা পলায়নৰ চেষ্টা চলাইছিল গাড়ী চালকে কিন্তু স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে জব্দ কৰে গাড়ীখন ৰাস্তা পাৰ হোৱাৰ সময়ত গাড়ীখনে জয়ন্ত বড়ো খুন্দিওৱাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে উল্লেখযোগ্য যে মঙলবাৰে সন্ধিয়া গড় চুকত সুৰামত্ত চালকে মহতিয়াই নিছিল যুৱতীৰ স্কুটি আমি দুটা দুৰ্ঘটনাৰ দৃশ্য দেখুৱাইছো এটা মঙলবাৰৰ দুৰ্ঘটনা য'ত নেকি এখন মহিন্দ্ৰা এক্স ইউ ভি থ্ৰী ডাবল অ বাহনে প্ৰচণ্ড জোৰে মহতিয়াই লৈ গৈছিল এখন স্কুটী য'ত আছিল দুগৰাকী যুৱতী আৰোহী ইয়াৰে এগৰাকী যুৱতী ইতিমধ্যে প্ৰাণ হেৰুৱাইছে কুন্তি দাস নামৰ এপলো এক্সেল কেয়াৰ হাসপাতালের সিকিউরিটি কৰিছিল যুৱতী করেছিল ঘটনাত গুৰুতৰভাৱে আহত হৈছে একেখন হস্পিটেলৰে আন এগৰাকী কৰ্মচাৰী মামনি বরা সম্প্ৰতি এক্সেল কেয়াৰ আই সি চিকিৎসাধীন হৈ আছে মামনি বরা উল্লেখযোগ্য যে বিগত এটা সপ্তাহত পথ দুৰ্ঘটনাই প্ৰাণ কাঢ়ি নিছে পাঁচজন লোকৰ দুহেজাৰ চৌব্বিছ চনৰ ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহতে এই ৰাষ্ট্ৰীয় ঘাইপথছোৱাত মৃত্যু হৈছিল এঘাৰজনকৈ লোকৰ যান বাহন আৰক্ষীৰ গাফিলতিৰ বাবেই মহানগৰীত ধাৰাবাহিক দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ একাংশৰ কিলাৰ হাইৱেত ধাৰাবাহিকভাৱে সংঘটিত দুৰ্ঘটনাই এতিয়া আতংকিত কৰি তুলিছে মহানগৰীৰ দক্ষিণ পাৰৰ বাসিন্দাক তারপর আনটো ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত এয়া মংগলবাৰৰ দুৰ্ঘটনাৰ দৃশ্য আমি মহিন্দ্ৰা এক্স ভি থ্ৰী ডাবল বাহনে মহতিয়া নিছিল দুই মহিলা স্কুটি আৰোহীক ইয়াৰে এগৰাকী মহিলা ইতিমধ্যে হেৰুৱাইছে আনগৰাকী মহিলা চিকিৎসাধীন আনহাতে টিভিৰ সোঁপিনে এয়া বুধবাৰৰ নিশাৰ ভাগৰ দৃশ্য আমি দেখুৱাইছোঁ দুৰ্ঘটনা দৃশ্য ৰঙা ৰঙৰ এই তীব্ৰ বেগী ছুইফ্ট বাহনখনে খুন্দিয়াইছিল এজন পথচাৰীক পথ পাৰ হ'বলৈ লোৱাৰ সময়তে তীব্ৰ বেগত অহা এই ছুইফনে খুন্দিয়াই পলায়নৰ চেষ্টা চলাইছিল যদিও ৰাইজৰ তৎপৰতাত কৰায়ত্ব কৰিবলৈ সক্ষম হয় বাহনখনৰ চালকক লগতে বাহনখনো জব্দ কৰিবলৈ সক্ষম হয় এই ৰঙা ৰঙৰ ছুইফখনৰ খুন্দা জয়ন্ত বড়ো নামৰ এজন লোকে প্ৰাণ হেৰুৱাইছে ফেব্ৰুৱাৰী মাহত এঘাৰজনকৈ লোকে প্ৰাণ হেৰুৱাইছিল কিলাৰ হাইৱেত আৰু কিলার এই পথছোৱাত বিগত এটা সপ্তাহত পাঁচজনকৈ লোকে হেৰুৱাইছে প্ৰাণ এক প্ৰকাৰ এতিয়া প্রকার পাৰৰ লোকৰ বাবে কিলার যেন আতংকত পৰিণত হোৱা পৰিলক্ষিত হৈছে দীৰ্ঘদিন ধৰি দুৰ্ঘটনা অব্যাহত আছে এই যান বাহন নিয়ন্ত্ৰণৰ ক্ষেত্ৰত বারে বারে কিয় ব্যর্থ হৈছে আৰক্ষী সেই প্ৰশ্ন এতিয়া ৰাইজৰ তীব্ৰ বেগত যান বাহন চলোৱা হয় এই পথছোৱাত তীৱবেগী বাহনসমূহক নাকি লগোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ বিহিত পদক্ষেপ গ্ৰহণ কৰা নাই যান বাহন আৰক্ষীয়ে আৰু যাৰ পৰিণতিত এনেদৰে এটাৰ পিছত আনটো ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে কি ডাম্পাৰৰ দৌৰাত্ম কি ট্ৰাকৰ দৌৰত্ম বা বাকী বাহনসমূহৰ দৌৰাত্ম বিশেষকৈ কেইবাখনো উৰাণ সেতু মুকলি কৰা হৈছে এতিয়া ৰাষ্ট্ৰীয় ঘাইপথছোৱাত উৰণ সেতু মুকলি কৰাৰ পিছতে এতিয়া যান বাহনসমূহৰ গতিবেগ পুনৰ তীব্ৰ বেগী হোৱা পৰিলক্ষিত হৈছে আৰু যাৰ পৰিণতিতে সংঘটিত হৈছে তাৰ পিছত আনটো ভয়ংকৰ দুৰ্ঘটনা আৰু এই ৰাজপথত মৰণ ফান্দ আৰু কিমানজনে প্ৰাণ হেৰুৱাব লাগিব কিমানজন ঘুনীয়া হ'ব লাগিব সেয়াই হৈছে এটা ডাঙৰ প্ৰশ্ন এই মুহূৰ্তত সতীৰ্থ সাংবাদিক উৎপল হালুৰ সৈতে আমি সংযুক্ত হৈছোঁ উৎপল বিগত এটা সপ্তাহত পাঁচজন লোকে প্ৰাণ হেৰুৱাইছে ফেব্ৰুৱাৰী মাহত এঘাৰজনকৈ লোকে প্ৰাণ হেৰুৱাইছে এতিয়া দক্ষিণ পাৰৰ বাসিন্দাৰ বাবে আতংকত পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথছোৱা ৰাজপথৰ এই মৰণ ফান্দ আৰু কিমান দিনলৈ চলিব ৰাজপথত সন্ত্ৰাস চলোৱা যান বাহন নিয়ন্ত্ৰণ কৰিব পাৰিবনে আৰক্ষী হয় চাওক জয়ন্ত আমি সেই কথা যদি বিৱৰণ দিবলৈ যাওঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব বিশেষকৈ যেতিয়া এই মাৰ্চ মাহত এই ৰাজপথ ছি কৰিছিলে ৰাষ্ট্ৰীয় ঘাইপথ চোৱা পাঁচখনকৈ দলং আছে জালুকবাৰীৰ পৰা খানাপাৰালৈকে আৰু একবিশ কিলোমিটাৰ এই দৈৰ্ঘ্য পথছোৱাত যদিহে চোৱা যায় উৰণ সেইটো মুকলি কৰাৰ পিছতে যদি চোৱা যায় বাহনসমূহ তীব্ৰ বেগত আহে আৰু পূৰ্বে চাৰিলেন আছিলে এতিয়া ছয় লেন হৈছে ছয় লেন হোৱাৰ পিছত যি ধৰণৰ নিয়ন্ত্ৰিত গতিবেগ থাকিব লাগে বা নিৰ্ধাৰণ কৰিব লাগে তেনেধৰণৰ গতিবেগ নিৰ্ধাৰণ কৰা হোৱা নাই আৰু যোৱাকালি এটা দুৰ্ঘটনা হৈছে য'ত এগৰাকী যুৱকে পথচাৰী ৰাজপথ পাৰ হওঁতে তেওঁ মৃত্যুমুখত কৰিবলগীয়া হৈছিলে আৰু ঠিক একেদৰে ফেব্ৰুৱাৰী মাহৰ পৰা যে আমি ডাটা দিওঁ ফেব্ৰুৱাৰী মাহৰ মাত্ৰ এটা সপ্তাহতে ফেব্ৰুৱাৰী মাহৰ শেষৰটো সপ্তাহ আছিলে আৰু শেষৰটো সপ্তাহত সাতটা দিনত এঘাৰজনকৈ লোকে অকল লালুং গাঁৱৰ পৰা জালুকবাৰী এইখিনি ঠাইতে নিহত হোৱা পৰিলক্ষিত হৈছিলে য'ত এগৰাকী উদীয়মান খেলুৱৈ নিহত হৈছিলে যাৰ নাম আছিলে দীপাংকৰ পাংক অৰফে ৰংপি তেখেতে ভাল খেল খেলিছিলে ক্ৰিকেট দলৰ এটা অসমৰ গৌৰৱ আছিলে তেওঁৰ নিচিনা এজন খেলুৱৈ ঢুকুৱাইছিলে আৰু সমান্তৰভাৱে এগৰাকী শিল্পীও সেই দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰিছিলে আৰু আজি যদি আমি সেই বিষয়ে বিশ্লেষণ কৰোঁ বা আপোনাৰ জৰিয়তে আলোচনা কৰোঁ তেতিয়াহ'লে উল্লেখ কৰিব লাগিব যে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰাজপথত প্ৰত্যেক দিনে দলঙৰ ওপৰত দলং উদঘাট হে কৰিছে কিন্তু দলংসমূহ উদঘাটন কৰাৰ পূৰ্বে যিসমূহ ষ্ট্ৰীট লাইট আছে বা যি ধৰণৰ ৰিফ্লেক্টিভ লাইট আছে সেইসমূহ নিয়ম মানিছেনে নাই সেইসমূহ কিন্তু কেতিয়াও পৰীক্ষা কৰি চোৱা নাই এই মুহূৰ্তত মই সৰু সজাই সমীপত আছো আৰু সতীৰ্থই দেখুৱাব যে এই যি ডিভাইডাৰ আছে ডিভাইডাৰত কোনো ধৰণৰ ৰিফ্লেক্টিভ লাইট নাই সমান্তৰালভাৱে ষ্ট্ৰীট লাইট নাই আৰু যিখিনি ডিভাইডাৰ দেখিবলৈ পাইছে এই ডিভাইডাৰখিনি কিন্তু চাপৰ হোৱাও অন্যতম কাৰণ যাৰ ফলত জনসাধাৰণে বা পথচাৰীয়ে এই নীতি নিয়ম নামানি ৰাজপথছোৱা পাৰ হ'বলৈ অপ্ৰাণ প্ৰচেষ্টা কৰে আৰু তেনেকুৱা দৃশ্য আমি যোৱাকালি নিশাও সংৰক্ষী

আৰু এই গোটেই ষ্ট্ৰীট যদি ৰাজপথ দেখুৱাই ইয়াতে ক'ত ষ্ট্ৰীট লাইট নাই যাৰ ফলত নিশা হলে ৰাজপথত যিহেতু কলা পহৰ থাকে দেখি পোৱা নাযায় যাৰ ফলতো কিন্তু এনেধৰণৰ পথ দুৰ্ঘটনাৰ পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত বাহনসমূহ দেখুৱাইছে যে কিদৰে তীব্ৰ বেগত আহি আছে এই মুহূৰ্তত যি দৃশ্য দেখি আছে আপোনালোকে টেলিভিশ্যনৰ স্ক্ৰীণত যে অতি তীব্ৰ বেগত আহি আছে য'ত নিয়ন্ত্ৰণ নাথাকে আমি সততে দেখো যে জিলা পৰিবহন বিভাগ হওক বা যান বাহন বিভাগ হওক তেখেতসকলে ৰাজপথত ফাইনৰ ওপৰত ফাইন কাটি জৰিমনাৰ ওপৰত জৰিমনা কিন্তু এইসমূহ বিষয়ত কেতিয়া গুৰুত্ব আৰোপ কৰিব যে দলং নিৰ্মাণ সংস্থাত হাৰিৱালা বুলটেকে এই গোটেইখিনি যদি চোৱা যায় প্ৰায় একৈছ হাজাৰ কোটি টকা বেয় সাপেক্ষে এইখিনি নিৰ্মাণ কৰিছিলে এই নিৰ্মাণ কৰা সময়ছোৱাত কিয় ষ্ট্ৰীট লাইট লগোৱা নাই এতিয়ালৈকে যিহেতু দলং উদঘাটন হ'বৰে আজিৰ পৰা প্ৰায় তিনিমাহ সম্পাদিত হ'ল তিনি মাহৰ ভিতৰতো ষ্ট্ৰিট লাইট কিয় লগোৱা নাই বা যিধৰণে ৰেলিং দিব লাগিছিলে ৰেলিঙৰ ওপৰত কাটা টাৰ দিব লাগিছিলে যাতে ৰাজপথ পথচাৰী পাৰ হ'ব নোৱাৰে কিয় সেইসমূহত গুৰুত্ব আৰোপ কৰা নাই এই বিষয়ে বিভাগীয় কৰ্তৃপক্ষক কিয় গুৰুত্ব দিয়া নাই বা স্মাৰ্ট চিটিৰ অধীনত গুৱাহাটী মহানগৰত ষ্ট্ৰীট লাইট লগাৰ এটা ব্যৱস্থা আছিলে পূৰ্বৰতে যেতিয়া ৰাষ্ট্ৰীয় ঘাইপথ আছিলে তেতিয়া নতুন ৰাষ্ট্ৰীয় ঘাইপথ যেতিয়া বঢ়াই দিলে তাৰে পিছত কিয় ৰাষ্ট্ৰীয় ঘাইপথত ষ্ট্ৰিট লাইট লগোৱা হোৱা নাই এনেবোৰ কাৰণতে কিন্তু প্ৰত্যেক দিনে দুৰ্ঘটনা সংঘটিত হৈছে তাৰ উপৰি এই মুহূৰ্তত নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক আপোনাৰ জৰিয়তে আহ্বান জনাইছোঁ বা অনুৰোধ কৰিছোঁ যে যেতিয়া ৰাজপথাৰ পাৰ হব বিচাৰে তেতিয়া তেখেতসকলে যাতে জেব্ৰা ক্ৰচিঙৰ পাৰ হয় তাৰ বাহিৰে কিন্তু মৃত্যু অনিবাৰ্য় হৈছে যোৱাকালি দৃশ্য জীৱন মৰণৰ খেলা কৰি পথচাৰী ৰাজপথৰ ওপৰত হৈছিলে যি কোনো মুহূৰ্তত যিহেতু বাহনসমূহ তীব্ৰ বেগত থাকে এশৰ ওপৰত থাকে হাণ্ড্ৰেড স্পীডৰ ওপৰত থাকে সেয়েহে তেখেতে কনট্ৰল কৰাত সুবিধা নহয় যাৰ ফলত এনেদৰে পথচাৰীসমূহে এক প্ৰকাৰ নিজৰ মৃত্যু নিজে আকোৱালি ল'ব লগা ঘটনা সংঘটিত হৈছিলে আৰু আজিৰ একটা সপ্তাহ যদি বিবৰণ দি তেতিয়াহ'লে উল্লেখ কৰিছে যে এই সপ্তাহত পাঁচগৰাকীকৈ লোকৰ মৃত্যু হৈছে যত দুগৰাকী মহিলাৰ মৃত্যু হৈছে তিনিগৰাকী যুৱকৰ মৃত্যু হৈছে ফেব্ৰুৱাৰী মাহৰ মৃত্যু মুখত পৰিছে আৰু মাৰ্চ মাহত যদি জানুৱাৰীৰ পৰা যদিও যদিও জিলা পৰিবহন বিভাগৰ কাৰ্যালয় প্ৰত্যেকবাৰে তেখেতসকলে জাননী কৰে যে দুৰ্ঘটনা ৰোড হৈছে বা দুৰ্ঘটনাৰ মৃত্যুৰ সংখ্যা কমিছে কিন্তু তেনেকুৱা ধৰণৰ নহয় প্ৰকৃততে ঘটনা খিনি কিন্তু অলপ পৃথক ধৰণৰ আৰু পৰহি কঠোৰ আইন প্ৰণয়ন কৰা হৈছে কৰা অপৰাধীৰ বিৰুদ্ধে কঠোৰ আইন প্ৰণয়ন কৰা হৈছে দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰা চালকৰ বিৰুদ্ধে কঠোৰ আইন প্ৰণয়ন কৰা হৈছে কিন্তু তাৰ পিছতো কিন্তু দুৰ্ঘটনা ৰোধ হোৱা নাই বৰং এই ৰাষ্ট্ৰীয় ঘাইপথ চোৱা দুৰ্ঘটনা দিনক দিনে বৃদ্ধি পাবলৈ ধৰিছে কেতিয়া সাৰ পাব প্ৰশাসন আপুনি জনাইছে গুৰুত্বপূৰ্ণ তথ্য জনাইছে যে তিনিমাহ হৈ গ'ল মুকলি হোৱাৰ কিন্তু এতিয়াও তাত ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰা হোৱা নাই পৰ্যাপ্ত আৰক্ষী তাত নাথাকে নেকি যান বাহন নিয়ন্ত্ৰণ কৰিবলৈ যান বাহন আৰক্ষীৰ সেইখিনি তৎপৰতা নাই কিয় এতিয়ালৈকে হয় চাওক সেই কথাই আমি উল্লেখ কৰিছিলোঁ যে বিশেষকৈ আৰক্ষী প্ৰশাসনে হওক বা জিলা পৰিবহন বিভাগ নামৰ এটা ব্যাপক ডাঙৰ এটা সংস্থা আছে য'ত প্ৰত্যেকবাৰে তেখেতসকলে ৰাজপথত নামি এক প্ৰকাৰ অভিযান চলাই বাহনসমূহ জব্দ কৰে জৰিমনাৰ ওপৰত জৰিমনা বিহে তাৰ বিপৰীতে কিন্তু এইসমূহ বিষয় কেতিয়া দৃষ্টিগোচৰ হ'ব য'ত এইটো আমি এটা জেব্ৰা ক্ৰছিঙত আছো এই মুহূৰ্তত সৰু সজাই ধুতি থৈ দেখুৱাইছে এই জেব্ৰা ক্ৰছিং বুলি ইয়াতে কোনো ধৰণৰ চিন নাই এই ৰাজপথত যদি জেব্ৰা ক্ৰচিং হয় তাত বিভিন্ন ধৰণৰ চিন থাকিব লাগে বা আঁচ থাকিব লাগে ৰিফ্লেক্টিভ লাইফ থাকিব লাগে এই ধৰণৰ কিন্তু ব্যৱস্থা নাই এয়া হৈছে সৰু সজাই

উৎপল তথাকথিত স্মাৰ্ট চিটিত ইতিমধ্যেই যি ডিজিটেল ব্যৱস্থা কৰা হৈছে যি অত্যাধুনিক কেমেৰা সংযোগৰ ব্যৱস্থা কৰা হৈছে যি ধৰণৰ গ্ৰীণ চিগনেল বা ৰেড চিগনেল লগোৱাৰ ব্যৱস্থা কৰা হৈছে সেয়া কিন্তু তাত দেখিবলৈ পোৱা হোৱা নাই হয় চাওক সেই এণ্ট্ৰিগ্ৰেড ছিষ্টেমৰ কথা আমি তেতিয়াও সবিস্তাৰে প্ৰকাশ কৰিছিলোঁ আৰু এই মুহূৰ্তত আমি উল্লেখ কৰিছোৱে যে সাতাইছ নং ৰাষ্ট্ৰীয় ঘাইপথ যেতিয়া এতিয়া ক্লাৰ হৈ হিচাপে বিবেচিত হৈছে তাৰে প্ৰধান কাৰণটোৱেই হৈছে কিন্তু এনেধৰণৰ কাৰণ হ'ব বিশেষকৈ ষ্ট্ৰীট লাইটৰ অভাৱৰ বাবে সন্ধিয়াৰ ভাগত দুৰ্ঘটনা অধিক সংঘটিত হয় যাৰ ফলত পথচাৰীয়ে পাৰ হয় কিন্তু পথচাৰীয়েও পাৰ হ'ব নালাগে আমি কিন্তু তেখেতসকলকো আহ্বান কৰিছোঁ বা অনুৰোধ কৰিছোঁ যে আপোনালোকে এনেদৰে ৰেলিঙৰ ওপৰে পাৰ নহ'ব আৰু এই যি ডিভাইডাৰ দিয়া হৈছে ডিভাইডাৰৰ ওপৰত ৰেলিং কিয় লগোৱা নাই বিভাগীয় কৰ্তৃপক্ষ থকাৰ পিছতো কিয় গুৰুত্ব সহকাৰে বিষয়টো লোৱা নাই ষ্ট্ৰীট লাইট

সেইসমূহৰ ওপৰত আমি দৃষ্টি ৰাখিম পৰৱৰ্তী সময়ছোৱাত আৰু অধিক খবৰ আগবঢ়াম উৎপল ধন্যবাদ পৰৱৰ্তী খবৰ মহিলা চিকিৎসকক যৌন নিৰ্যাতন চলাই বিপদত পৰিছে গোলাঘাটৰ কাৰাগাৰ অধীক্ষক গোলাঘাটৰ কাৰাগাৰ অধীক্ষক হিতেশ চৌধুৰীৰ বিৰুদ্ধে উখাপন হৈছে এই গুৰুতৰ অভিযোগ আৰু সেই অভিযোগতে গ্ৰেপ্তাৰ কৰা হৈছে হিতেশ চৌধুৰীক দুদিন পূৰ্বে কাৰাগাৰ চৌহদতে যৌন নিৰ্যাতন হোৱাৰ অভিযোগ মহিলা চিকিৎসকৰ আৱাসলৈ মতাই নি কাৰাগাৰ অধীক্ষকে যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ আনিলে মহিলা চিকিৎসকে ভুক্তভোগী মহিলা চিকিৎসকে ঢেকীয়াল আৰক্ষী চকীত অভিযোগ দিয়াৰ পাছতে তৎপৰ হয় আৰক্ষী মহিলা চিকিৎসকৰ অভিযোগৰ আধাৰতে বুধবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে কাৰাগাৰ অধীক্ষক হিতেশ চৌধুৰীক কাৰাগাৰৰ মহিলা চিকিৎসকক যৌন নিৰ্যাতন চলাই কাৰাগাৰ অধীক্ষক গ্ৰেপ্তাৰ হোৱাৰ ঘটনা এতিয়া চৰ্চিত হৈছে গোলাঘাটত ইফালে মহিলা চিকিৎসকৰ অভিযোগক মনে সজা আখ্যা দিছে হিতেশ চৌধুৰীৰ পত্নীয়ে বুধবাৰে সংঘটিত হোৱা এই ঘটনাৰ দুদিন পাছত মহিলা চিকিৎসকে গোচৰ দিয়া কাৰ্যত ৰহস্যৰ গোন্ধ পাইছে পত্নীয়ে হিতেশ চৌধুৰীৰ পন্নীয়ে মহিলা চিকিৎসকৰ বিৰুদ্ধে আনিছে প্ৰতি অভিযোগ মিষ্টাৰে বহুদিনৰ পৰা এটা ল'ৰা কেম্পাছটোৰ ভিতৰত সোমাই থাকে আহে তেওঁ কোনোবা এটা সম্বন্ধীয় ভাই বুলিও কয় তেওঁ কৈছিলে যে হেৰি দেউতা থকা কণ্ডিশ্যনত ল'ৰা চৰা সোমাবা কথাটো বেয়া হয় নহলে এই কথাটো কৈছিলে কি হলে তেওঁ মানে এইফালেদি গাড়ীখন থব গেৰেজৰ ফালে থব যাওঁতে আমাৰ ওচৰতে কোৱাটো ওচৰতে তাৰ মানে পৰ্দাবিলাক একদম পাতল গতিকে তেওঁলোকক অকমান অস অসংযত অৱস্থাত দেখিছে ডক্তনী আৰু কোনোবা এটা ল'ৰা এচিষ্টেণ্ট জেলেও দেখিছে তাৰ পিছত তেওঁক মেছেজ মেছেজ আকাৰে তেওঁ কথাটো কৈছে যে এনেকুৱা এনেকুৱা এটা হেৰি হৈছে দেই চোৱে হৈছে দেই কিন্তু তেওঁ কি কৰিলে ৰাতি এটা চাৰে বাৰটা এটা মানত সেই ৰাতি এটা মতা মানুহৰ ঘৰত মই মাইকীজনী নাথাকো তেনেকুৱা এটা কণ্ডিশ্যনত তেওঁ সেই দাঁতি আহিলে আহিয়ে কথা নাপাত কান্দি কাটি আহি তেওঁ মিষ্টাৰক একদম গপা মাৰি ধৰিলে কান্দি কাটি ক'ব ধৰিলে যে মোক চিগাৰ দিয়ক চিগাৰ্ট দিয়কচোন মোৰ বিৰাট টেনশ্যন হৈছে মোৰ কি হ'ব কি নহ'ব এনেকে মানে হেৰি কৰিলে এওঁ বাৰু হেৰি কৰিলে যে অলপ সান্ত্বনা দিলে বহিব দিলে কিন্তু তেওঁ সোমাইছে তেওঁক সোমাই তেওঁক গোপা মাৰি ধৰিছে আৰু আৰু এটা কথা তেওঁক যদি গোপা মাৰি ধৰিছে তেওঁক যদি কিবা ছেক্সুৱেল হেৰাছমেণ্টে কৰিছে তেওঁক চিঞৰিলে হয় মই মোৰ ল'ৰাটো মই অলপ জৰ্ জৰকে পৰালে মই আমাৰ গাৰ্ড আমাৰ একদম ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলসমূহত দিনক দিনে বৃদ্ধি পাইছে হাতীৰ উপদ্ৰৱ কেতিয়াবা যদি বনৰীয়া হাতীৰ আক্ৰমণত মানুহ নিহত হ'বলগীয়া হৈছে কেতিয়াবা মানুহৰ হাতত মৃত্যুক সাৱটি ল'বলগীয়া হৈছে বন্য হস্তীয়ে খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ নিতৌ নিশা বনৰীয়া হাতী আহি উপদ্ৰৱ চলাইছে বন বিভাগে হাতী খেদাৰ ব্যৱস্থা নকৰাৰ অভিযোগক স্থানীয় ৰাইজৰ ওদালগুৰিত দুই নম্বৰ কচুবিল ভুটীয়াচাং হাতীগড় আদি অঞ্চলত নিশা হ'লে হাতীৰ উপদ্ৰৱ বৃদ্ধি পাইছে বুধবাৰে নিশা সঞ্জয় বড়ো নামৰ লোকজনৰ প্ৰায় আঢ়ৈ বিঘা মাটিৰ ৰঙালাও খেতি খাই লণ্ড ভণ্ড কৰে বন্য হস্তীয়ে হাতীৰ বাবে দুইৰ পৰা তিনি লাখ টকা ৰঙালাও লোকচানৰ সন্মুখীন হৈছে লোকজন আগবঢ়াম আমাৰ সাংবাদিক ৰিপুঞ্জয় নাথৰ প্ৰতিবেদন ভাৰত ভূটান সীমান্ত অঞ্চলত বন্য হস্তিৰ সন্ত্ৰাসত নিদ্ৰাহৰণ হৈছে কৃষকসকলৰ আৰু যিসকল কৃষকে মূৰৰ ঘাম মাটিত পেলাই তেওঁলোকৰ খেতিডৰা কৰিছিলে আৰু সেই খেতিৰ কি দুৰৱস্থা মোৰ কেমেৰা সহযোগে দেখুৱাইছে বিঘাই বিঘাই ৰঙালাও খেতি এইদৰে হাতীয়ে আহি ৰাতিটোৰ ভিতৰতে তেওঁলোকে এই হাতীয়ে আহি এই ৰঙালাওসমূহ এইদৰে খাই মেলি অত্যাচাৰ কৰিছে আৰু যাৰ ফলত এইসকল কৃষক মূৰে কপালে হাত দিব লগা হৈছে কাৰণ এই শ্ৰমজীৱী কৃষকসকলৰ তেওঁলোকৰ এটাই সপোন ৰঙালাওটো পকিলেহেঁতেন তাৰ পৰা তেওঁলোকে বিক্ৰী কৰিব পাৰিলেহেঁতেন কিন্তু ৰঙালাওসমূহ ঠিক পকিবলৈ আৰম্ভ কৰাৰ সময়তে যাক যাক হাতী আহি এইদৰে আচলতে এই কমপ্লিত প্ৰায় ছয় সাত বিঘাতকৈ অধিক মাটিত এইদৰে আহি পেলাই সন্ত্ৰাস চলাই ইয়াতে এটাও ৰঙালাও নাই সকলো ৰঙালাও খাই পেলালে আৰু যাৰ ফলত মূৰে কপালে হাত দিব লগা হৈছে এইসকল কৃষক মই পোনে পোনে কৃষকজনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছোঁ দাদা আপোনাৰ নামটো মোৰ নাম সঞ্জয় বড়ো পঢ়া শুনাও কিমান বাৰ বিঘা মাটি মই ৰঙালাও খেতি কৰিছিলো তাৰে প্ৰায় ছয় বিঘা মাটিত হাতীয়ে অলৰেডি ধ্বংস কৰি পেলাইছে খাই পেলাইছেঙালাও নাপাব প্ৰায় শেষেই হৈছে বুলি ক'ব লাগিব আৰু এনেহ'লে আপুনি কিমান মান টকা পালেহেঁতেন এই ৰঙালাওখিনি যদি ভালদৰে বিক্ৰী কৰিব পাৰি বিক্ৰী কৰিলে মোটামুটি মই তিনি লাখৰ ওপৰত টকা পালোহে ইয়াতে হাতী প্ৰতিদিনে আহে প্ৰতিদিনে আহে হাতীৰ ৰোধৰ একো ব্যৱস্থা ফৰেষ্টে নকৰে নেকি বন বিভাগে নকৰে নেকি তেওঁলোকক খবৰ দিলে আহি যায় কিন্তু মানে যিমান সময়লৈকে তেওঁলোকে ডিউটি দিব লাগে তেনেকৈ ডিউটিটো দিব নোৱাৰে কাৰণ বৰ্তমান যিটো অৱস্থাত হাতীবিলাক আহিছে জাকে জাকে বেলেগ বেলেগ দল হৈ আহে এটা দল খেতি দিয়াৰ পিছতে আৰু অন্য এটা দল আহি পায় তেনেকুৱাকৈ মানে গোটেই ৰাতি দৌৰ খেলিহে গোটেই মানে খেতিডৰা বচাব পাৰে আৰু এইবাৰ আপুনি এই হাই খেতি খে কৰোঁতে কিমানমান টকা খৰচ হৈছিলে এইখিনি মাটি খেতি কৰোঁতে মানে নাই বুলিও মানে এক লাখ বিশ হাজাৰ মান টকা খৰচ হৈছিলে এতিয়া আপুনি সেই এক লাখ বিছ হাজাৰ টকা উঠিব নে নাই আপোনাৰ আশা এটা নকৰিব পৰা নাযায় আৰু কৃষি বিভাগে কিবা খবৰ লৈছে নেকি আপোনাৰ নাই তেনেকুৱা কৃষি বিভাগৰ পৰা বৰ্তমান কোনো ধৰণৰ খবৰ লোৱা নাই এতিয়া হাতী প্ৰতিদিনে আহি আছে এইকেইদিন প্ৰতিদিনে আহি আছে হাতী আহেগৈ বৰ্তমান এটা পঁয়ত্ৰিছটা জাকত পঁয়ত্ৰিছটা হাতী এটা গ্ৰুপৰ এটা হাতী আছে কি কি খেতি কৰে আৰু কি মই ৰঙালাওৰ উপৰিও ইয়াৰ বগৰী খেতি কৰোঁ কাশ্মীৰী বগৰী আৰু মালটা আৰু চাইনিজ কমলা খেতি কৰোঁ আৰু লগতে ধান খেতিটো কৰোঁ আৰু লগতে মোৰ সৰুকৈ এটা চাহ বাগিচা এটা আছে আমিতো ৰঙালাওৰ পৰা পইচা পোৱাৰ আশা নাই